কণী দিলে পিছত ই তিনটা কণী দিলে দেখাম বাৰু আপোনালোকক তিনটা কণী দিলে আৰু এইটো মতাটো দুইটাৰ পৰা জি দেখে তো এক যদি মই বহাটো ফালে জানি পূৰা স্পীডে যাব পূৰা এগ্ৰেছিভ হৈ আছে কাৰণ ইহঁতক পোৱালে কণী দিছে কাৰণে ইহঁতক ই পূৰা এগ্ৰেছিভ তো কণী দেখুৱাবলৈ চেষ্টা কৰিম বাৰু মই কিন্তু আই থিংক কণী দিব গ'লে সি কণী চাব গ'লে চাগে সি ভিতৰলৈকে সোমাই যাব তথাপি আমাক দেখাব চাই দেখুৱাব চেষ্টা কৰিম বাৰু কণী কেনেকৈ কেইটা কণী দিছে সেই কণী দিব কণী ফালে বাঁহ ফালে গ'লে সি হেৰি কৰে পুরা কামড়ব মানে তোমার বা দেখিছে না জানো ভালকে কিন্তু অকান দেখাব দিগদার হয় এই মোবাইল ধরেছে বারো মানে দেখা দিন ফটো ফটো উঠা এইটুকু দেখিছে না আপনাদের এইটুকু নিয়ে আছে আর বাকি ফটোতে আমার দেখা দিন বারো বেশি ডিস্টার্ব নকরো নকি বেশি ডিস্টার্ব নকরো দেখো মাথা তো হয়ে গেছে কোনি খুশি বা কারণে বেশি ডিস্টার্ব নকরো বারো ইহতক এইটো এটা আছে তো আৰু এটা মোৰ ঘৰৰ পৰা সৰুতে পোৱালি দি ডাঙৰ কৰাটো এইটো এটা আছে এই আহিছে এতিয়া কণী চাব যোৱা নাই এতিয়া আহিলে আকৌ আকৌ পেলাব আৰু এদি এইটো এইটো এটা আছে চ' এইটো হৈছে ঘৰতে ডাঙৰ কৰা চ' ই বেছি নাকামুৰি আহি জাষ্ট এনে এনেকৈ ধৰে আৰু ই নাকামুৰে এই পলালে ই আহিলে ই পুৰা দম দিয়ে যাবকে ফাইট অই ই আহিলে ই পলাই ল ল দুইটা ল ই পুৰা খেদে ই চবকে ই পুৰা দম ই চবকে খেদে চ' ই এল তুষ্টি ইয়াক থৈ দিওঁ